বানপানীৰ সময়ত অসমত ঘটা দুটা ঘটনাই অসমৰ সকলো সচেতন আৰু সংবেদনশীল মানুহবিলাকক আচৰিত কৰি তুলিছে অসমৰ মানুহৰ মনত সাংঘাটিক ধৰণে সংবেদনশীল মানুহৰ মাজত সাংঘাটিক ধৰণৰ এটা দুখ দি থৈ গ'ল বিজেপি চৰকাৰে কালি কেন্দ্ৰীয় চৰকাৰৰ শক্তি আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী মনোহৰ লালে গুৱাহাটীলৈ আহি হেৰিটেজ ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰা ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য উপভোগ কৰিলে কোনোবা পুখুৰীত কোনোবা ঠাইত মাছক দানা খোৱালে কিন্তু তেওঁ সেই সময়ত পাহৰি গ'ল যে এই সময় অসমৰ সকলো মানুহ বানপানীত ডুবি আছে যিসময়ত অসমৰ চৌব্বিছ লাখ মানুহ বানপানীত আছে যি সময়ত অসমৰ মানুহে বানপন বানপানীত হাবু দাবু খাই ডুবু খাই আছে যিসময়ত আঠসত্তৰজন মানুহৰ মৃত্যু ঘটিছে আৰু যিসময়ত খুদ গুৱাহাটীত এজন আঠ বছৰীয়া শিশু অবিনাশ চৰকাৰ তেওঁ নৰ্দমাত উটি গৈছে কৃত্ৰিম বানপানীৰ কাৰণে নৰ্দমাত উটি গৈছে সেই সময়ত কেন্দ্ৰীয় নগৰ পৰিক্ৰমা মন্ত্ৰীজনে আহি গুৱাহাটী মহানগৰত আহি যি বিলাসিতা কৰিলে এইটোৱে সমগ্ৰ অসমীয়া জাতিটোক অপমানিত কৰিলে ইয়াক হ'ল কেন্দ্ৰীয় চৰকাৰৰ অসমৰ প্ৰতি এক ঔপনিৱেশিক মানসিকতাৰ বাহিৰে আন একো নহয় আনহাতে কালি যি সময়ত আমি দেখিছিলোঁ যে অসমৰ প্ৰধান অসমৰ মুখ্যমন্ত্ৰীয়ে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অবিনাশ চৰকাৰৰ নামৰ মৃত শিশুজনৰ পৰিয়ালৰ ঘৰত খবৰ ল'বলৈ গৈছিলে সেই সময়ত আমি দেখিছিলোঁ যে হিমন্ত বিশ্ব শৰ্মাই কৰা পৰম্পৰাগত তেওঁৰ যি নাটক তেওঁৰ ছেল্ফিৰ যি নাটক আৰু কিছুমান মানুহক নিজেই তেওঁ মাতি আনি নিজে তেওঁ গোটাই লৈ এটা উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰাৰ যি পৰিৱেশ কালি আমি দেখিছিলোঁ যে মৃত পৰিয়ালটোৰ সন্মুখত এনেকুৱা ধৰণৰ হাঁহি শিকিনদাৰীলে শিকিনদাৰিৰিয়ে এটা উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰা এটা উচৃংখল পৰিৱেশ সৃষ্টি কৰা এটা চেল্ফি মাৰি আনন্দ উৎসৱ কৰা এটা অতি কুচিত ৰূপ এটা কালি হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী মহানগৰৰ মানুহক দেখুৱালে এই দুয়োটা ঘটনাই আচলতে প্ৰমাণ কৰি দিলে যে বিজেপি দল আৰু বিজেপি চৰকাৰখনৰ অসমৰ মানুহৰ প্ৰতি আন্তৰিকতা নাই অসমৰ মানুহ যিমানেই বিপদত নপৰক লাগিলে প্ৰাকৃতিক দুৰ্যোগত শেষ হৈ নাযাওক কিয় সেই সময়তো তেওঁলোকে উপভোগ কৰিবলৈ নেৰে আনন্দ কৰিবলৈ নেৰে তেওঁলোকৰ ষ্টাইলত অসমৰ মানুহক নচোৱাবলৈ তেওঁলোকে কেতিয়াও নেৰে এইটো বৰ দুৰ্ভাগ্যজনক এইটো হ'ল ঔপনিৱেশিক মানসিকতা এইটো কলনিয়েল মাইণ্ডছেট আৰু আমি ইয়াক তীৱ বিৰোধিতা কৰিছোঁ আৰু ৰাইজৰ দলে ইয়াক কেৱল নিন্দা কৰাই নহয় সমগ্ৰ অসমবাসীৰ ওচৰত অসমৰ মুখ্যমন্ত্ৰী আৰু মনোহৰলাল ডাঙৰীয়াক কেন্দ্ৰীয় মন্ত্ৰী মনোহৰ লাল ডাঙৰীয়াক ক্ষমা বিচাৰিবৰ কাৰণে আমি আহান জনাইছোঁ